যোৱা 25 জুনত অসম চৰকাৰে আয়োজন কৰা নিয়োগ পত্ৰ বিতৰণ কৰা অনুষ্ঠানলৈ ময়ো গৈছিলোঁ চাবলৈ। চৰকাৰী চাকৰিৰ কাৰণে অনুষ্ঠিত কৰা পৰীক্ষাত মই দুগৰাকী কেণ্ডিডেটৰ কাৰণে কেইটামান সাধাৰণ জ্ঞানৰ প্ৰশ্নোত্তৰ ঠিক কৰি দিছিলোঁ। মোৰো সৌভাগ্য যে দুয়োগৰাকী কেণ্ডিডেটেই চৰকাৰী চাকৰি পাবলৈ সক্ষম হ'ল। আজি বহু বছৰৰ পৰা শুনি আহিছিলোঁ যে টকা নিদিলে চৰকাৰী চাকৰি পোৱা সম্ভৱ নহয়, মানুহে মাটি বাৰী বিক্ৰী কৰি পইচা যোগাৰ কৰাৰ পিছতো দালালে পইচাকেইটা মাৰি উধাও হয়। ইমান বছৰৰ পিছত প্ৰথমবাৰৰ কাৰণে এটকা নিদিয়াকে যোগ্যতাৰ বলত 45,000 কেণ্ডিডেটে একেলগে চৰকাৰী নিযুক্তি পত্ৰ পাবলৈ সক্ষম হ'ল। এয়া গৌৰৱৰ কথা। মই অনুষ্ঠানটোত উপস্থিত থাকি প্ৰতিজন কেণ্ডিডেটৰ মনৰ আনন্দ তেওঁলোকৰ চকুমুখত বিৰিঙি উঠা দেখা পাইছিলোঁ। খবৰ কেনেকুৱা? এফালে কেনেকুৱা? একদম সব ফুৰ্তিত থাকিব লাগে, আকৌ লাগে নে নাই? ফুৰ্তিত থাকিব লাগে, এফালে লাগে নে নালাগে? মোৰ লগত সবে একেলগে কব, ভাৰত মাতা কি, ভাৰত মাতা কি। এতিয়া ভাল লাগিছে হয়নে নহয়? গৰম লাগিছে নেকি অলপ? আজি বেছি গৰমো নাই, ভগৱানে এয়াৰ কণ্ডিশ্যন কৰি দিছে, হয়নে নহয়? চৰকাৰী চাকৰি পাব পাৰি, অসমৰ মানুহৰ মাজত আমি আস্থাৰ পৰিৱেশ নিৰ্মাণ কৰিছিলো, অসমৰ মানুহৰ মনত এক নতুন অসমৰ কল্পনা আমি বাস্তৱত ধৰাতলত নমাই আনিবলৈ সক্ষম হৈছিলো। আমি ইণ্টাৰনেট সেৱা বন্ধ কৰিছিলো 3 ঘণ্টাৰ কাৰণে। কিছুমানে মোক প্ৰশ্ন সুধিছিলে যে কিয় ইণ্টাৰনেট সেৱা বন্ধ কৰিব লাগে। মই এটাই উত্তৰ দিছিলো যে অসমৰ যুৱক যুৱতীৰ মাজত আমি আস্থাৰ পৰিৱেশ নিৰ্মাণ কৰিব লাগে, আৰু তাৰ বাবে যিমান দূৰলৈকে যাব লাগে মই যাম, আৰু সেই ৰাস্তাৰে আমি আগুৱাইছিলো। পৰীক্ষা সম্পন্ন হৈছিলে, অভিযোগ কোনেও দিয়া নাছিলে। আজি আমি মৌখিক পৰীক্ষা সম্পন্ন কৰিলো, টিভিৰ পৰ্দাত যিসমূহ চিত্ৰ মানুহৰ জীৱনৰ সঁচা কাহিনী আমি যোৱা এটা মাহ প্ৰত্যক্ষ কৰিছো, তাৰ পিছত মই নেদেখাজনক ধন্যবাদ জনাইছো যে নেদেখাজনে আমাক এই সাহসী কামখিনি কৰাৰ বাবে নিৰ্বাচন কৰিছিল, পূৰ্ব জনমত কৰবাত কৰবাত কৰা ভাল কামৰ বাবে। ঘৰত গৈ আমাৰ যদি কোনোবা পৰিয়ালৰ অৰুণোদয় আঁচনি আছিল, আমি নিজে হাতৰ পৰা আঁতৰি আহিম যে আমাক অৰুণোদয় নালাগে, দুখীয়াজনে অৰুণোদয় লওক যিজনে মাহত 1 তাৰিখে দৰমহা নাপাব। মই সকলোকে অনুৰোধ কৰিছিলো যে মাহৰ প্ৰথমটো দৰমহা দেউতা মাৰ কাৰণে খৰচ কৰিব, গাঁওখনৰ কাৰণে খৰচ কৰিব, যাতে সকলোৱে গৌৰৱেৰে সৈতে কয় যে মোৰ গাঁৱৰ অমুকজন ল'ৰাই চৰকাৰী চাকৰিত যোগদান কৰিলে, কিন্তু গাঁওখনক পাহৰা নাই, পিতৃ মাতৃক পাহৰা নাই। হ'বনে নাই? এই পিছফালে হ'বনে নাই? হ'ব, পিছফালৰ বিলাকে পিছফালে থাকিলে নহব, পিছফালে জাগাহে পাইছো, মনটো আগফালে থকা ৰব লাগিব, হয়নে নহয়? সকলোৱে এই সংকল্প আমি লব লাগিব, মেধাৰ ভিত্তিত চৰকাৰী চাকৰি হব। সকলো আমি দুখীয়া আৰু নিম্ন মধ্যবিত্ত পৰিয়ালৰ ল'ৰা ছোৱালী আছো, হয়নে নহয়? চৰকাৰী চাকৰিত টেবুলত বহি কোনো দৰিদ্ৰ মানুহৰ পৰা, কোনো নিম্ন মধ্যবিত্ত মানুহৰ পৰা, কোনো এজন জনসাধাৰণৰ পৰা এটা টকাও দুৰ্নীতি নকৰাকৈ জনকল্যাণৰ কামত নিজকে উৎসৰ্গা কৰিম, সেই সংকল্প আজিৰ দিনটোত আমি সকলোৱে ল'ব লাগিব। এই আজিৰ যুৱক যুৱতীক মই অনুৰোধ কৰিম, প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া আৰু অমিত শাহ ডাঙৰীয়াৰ প্ৰেৰণা আৰু দীৰ্ঘ জীৱনৰ কাৰণে সকলোৱে এটা দীঘলীয়া হাত চাপৰিৰে আপোনালোকে তেখেতসকলক অসমবাসীৰ অফুৰন্ত শুভেচ্ছা জ্ঞাপন কৰক। দীঘলীয়াকৈ, ইমান লাহে লাহে নহ'ব, ডাঙৰ কৰি ডাঙৰ কৰি। বহুত বহুত ধন্যবাদ। আকৌ এটা আমি হাত চাপৰি বজাম, কাৰ কাৰণে?
আজি আমি ইয়াত যত থিয় হৈছো বহিছো মোৰ পিতৃ মাতৃৰ আশীৰ্বাদ নাথাকিলে মই কেতিয়াও এই স্থানত আহি উপযুক্ত বুলি ইয়াত আমি বহিব নোৱাৰিলোহেঁতেন। পিতৃ মাতৃৰ নিৰন্তৰ প্ৰচেষ্টাৰ বাবে আজি আমি এই স্থানত থিয় হৈছো। মই সকলোকে নিজৰ নিজৰ পিতৃ মাতৃৰ বাবে ডাঙৰ কৰি এটা হাত চাপৰি বজাবলৈ অনুৰোধ কৰিছো। আৰু অলপ ডাঙৰ কৰি দেউতা মা ঝুমঝুমীয়াত অহা নাই টিভিত চাব। এই হাত চাপৰিৰ মাজত এটা সংকল্প লুকাই আছে যে পিতৃ মাতৃৰ জীৱনৰ শেষ দিনটোলৈকে আমি তেওঁলোকক চাম, আমি তেওঁলোকৰ দায়িত্ব পালন কৰিম। হবনে নাই? হবনে নাই? ডাঙৰ কৰি বিয়া নকৰোৱা কেইটা আকৌ বিয়া কৰাই দেউতাক মাক পাহৰিলে নহব, হবতো? পাহৰিম নেকি? কেতিয়াও যাতে মই নুসুধো যে আমি আমাৰ দেউতা মাক অৱজ্ঞা কৰিছো। জীৱনত যেতিয়া কৰবাত কিবা আমি সফলতা পাওঁ তাৰ কৃতিত্ব নেদেখাজনৰ আশীৰ্বাদ আৰু পিতৃ মাতৃৰ পৰিশ্ৰম, তাৰ বিকল্প আৰু একোৱেই নাই। মই আপোনালোকৰ পিতৃ মাতৃক পুনৰ এবাৰ প্ৰণাম জনাইছো। অসমৰ বিভিন্ন কোণাৰ পৰা অহা 45,000 কেণ্ডিডেট আৰু তেওঁলোকৰ অভিভাৱকসকল অনুষ্ঠান শেষ হোৱাৰ পিছত ৰাস্তালৈ যেতিয়া ওলাই আহিছিল, সেই সময়ত গুৱাহাটীৰ পৰিৱেশটো দুৰ্গা পূজাৰ মণ্ডপবোৰৰ দৰে হৈছিল। বাছত ছিট নাছিল, কেব অ'টোৰ অভাৱত সকলো মানুহ একেলগে আনন্দ মনেৰে খানাপাৰাৰ পৰা গৈ আছিল পল্টন বজাৰৰ পিনে হোটেললৈ, আত্মীয়ৰ ঘৰলৈ। ইমান আনন্দত আছিল যে কাৰো ভাগৰ লগা নাছিল। কাইলৈ 1 তাৰিখ, সকলোৱে কামত যোগদান কৰিব। নতুন যোগদান কৰিবলগীয়া সকলো কৰ্মচাৰীক আৰ্পণাৰ পৰা শুভেচ্ছা জাচিলোঁ।